আপোনালোকৰ কাৰণে আজি খুবেই ধুনীয়া বগা ৰঙৰ মেখেলা চাদৰ লৈ আছোঁ। গতিকে আপোনালোকে সকলোৱে যদি ভিডিঅ'টো দেখা পাইছে শেষৰলৈকে চাব বুলি আশা কৰিছোঁ। এয়া চাব পাৰে আগন্তুক দুৰ্গা পূজাত আপোনালোকে যদি বগা সাজ পিন্ধিম বুলি ভাবিছে তেতিয়াহ'লে আপোনালোকে এই কাপোৰযোৰ নিজৰ কাৰণে চইচ কৰিব পাৰে। যথেষ্ট ধুনীয়াকৈ বোৱা হৈছে। এইযোৰ হৈছে আপোনাৰ এচি কটনৰ মেখেলা চাদৰ আৰু ইয়াতে আপোনালোকে দেখিছে খুবেই ধুনীয়াকৈ মাল্টি কালাৰ বুটাৰ কাম কৰা আছে আৰু ডিজাইনটো হৈছে গছ বুটা। এয়া চাওক, এইখন হৈছে ইয়াৰে মেখেলাখন আৰু মেখেলাখনত ডাঙৰ ডাঙৰকৈ গছ বুটা ডিজাইন দিয়া হৈছে, লগতে গোল বুটা দিয়া হৈছে আৰু কাপোৰযোৰ হৈছে এচি কটনত বোৱা। লগতে এইকেইটা হৈছে চাদৰখনৰ ছাইড পটি আৰু এইখন হৈছে চাদৰখন। চাওক, এইখন হৈছে চাদৰখন আৰু চাদৰখনতো খুবেই ধুনীয়াকৈ ডাঙৰ ডাঙৰকৈ এনেকৈ আঁচলটোত গছ বুটা ডিজাইন কৰি দিয়া হৈছে আৰু এনেকৈ বুটাবিলাক আছে। লগতে চাদৰখনৰ মাজত সৰু সৰু বুটাৰ কাম কৰা হৈছে। এয়া হৈছে চাদৰখনৰ মাজভাগৰ ডিজাইন, সৰু সৰু ডিজাইন আৰু চাদৰৰ আঁচলটোত ডাঙৰ বুটাৰ কাম কৰা আছে। আৰু এই কাপোৰযোৰ আপোনালোকে ল'ব পাৰিব 1700 টকাত, 1700 ল'ব পাৰিব এচি কটনত বোৱা। ইয়াৰ পাছত মই বগা আৰু এযোৰ মেখেলা চাদৰ আপোনালোকৰ ওচৰত লৈ আহিছোঁ। এইটো এটা চাব পাৰে। যিহেতু এতিয়া গৰমৰ দিন গতিকে বগা মেখেলা চাদৰ সকলোৱে বিচাৰে, সেইকাৰণে আপোনালোকৰ ওচৰত আৰু এযোৰ ধুনীয়া কাপোৰ লৈ আহিছোঁ। এইযোৰ আপোনাৰ নীলা আৰু গুলপীয়া বুটাৰ কাম কৰা আছে, এনেকৈ বৰফি বুটা দিয়া হৈছে আৰু চাদৰখনৰ মাজভাগত সৰু সৰু বুটাৰ কাম কৰা হৈছে। চাওক, আৰু এইযোৰ এচি কটনত বোৱা হয়। এইখন হৈছে আপোনাৰ চাদৰখন, চাদৰখন এনেকৈ ডিজাইন থাকিব। লগতে এইখন হৈছে ইয়াৰে মেখেলা, মেখেলাখনতো এনেকুৱা ছেম ডিজাইনেই থাকিব আৰু ছাইড পটিকেইটা এনেকৈ পিংক কালাৰত থাকিব আৰু ব্লেকত থাকিব। এইযোৰ আপোনালোকে 1600 টকাত লাভ কৰিব। নেক্সট হোৱাইটত আৰু এযোৰ লৈ আহিছোঁ। এইটো এটা আপোনাৰ চিম্পল ডিজাইনৰ বুটা বচা হৈছে, ইয়াতে আপোনাৰ মাল্টি কালাৰ বুটাৰ কাম কৰা হৈছে। এইখন চাদৰখন, এইখন আপোনাৰ মেখেলাখন। এইযোৰ কাপোৰ আপোনালোকে 1500 টকাত লাভ কৰিব এচি কটনত বোৱা মেখেলা চাদৰ। এইখন মেখেলাখন আৰু ইয়াৰে আপোনাৰ ছাইড পটি এটা পিংক আৰু গ্ৰীণত থাকিব। লগতে এইখন হৈছে ইয়াৰে চাদৰ, গোটেই গাত ঘন ঘন বুটা দিয়া হৈছে আৰু আঁচলটোত এনেকৈ অলপ ডাঠকৈ বুটা দিয়া হৈছে। আপোনালোকে 1500 টকাত লাভ কৰিব এই কাপোৰযোৰ। নেক্সট আৰু এটা ধুনীয়া যোৰা লৈ আহিছোঁ বগাত, এইটো এটা চাব পাৰে। এই ডিজাইনটো চাওকচোন। আৰু এই কাপোৰযোৰ এনেকৈ আপোনাৰ ডিজাইন কৰা হৈছে। এয়া সকলোবিলাক কাপোৰ তাঁতশালত বোৱা আৰু এয়া চাব পাৰে, খুবেই ধুনীয়াকৈ ফিক্স বৰ্ডাৰ আনকমন বুটা বচা হৈছে। চাদৰখনত এনেকৈ আঁচলটোত ডিজাইন থাকিব আৰু ফিক্স বৰ্ডাৰৰ এনেকৈ কাম কৰা থাকিব, চাদৰখনৰ এনেকৈ পতি নাথাকে। এয়া চাদৰখন আৰু মাজত সৰু সৰু বুটাৰ কাম কৰা আছে আৰু আঁচলটো আপোনালোকে দেখিছে এয়া। আৰু কাপোৰযোৰ কেনেকুৱা লাগিছে জনাব। এইযোৰ বিশেষকৈ দুৰ্গা পূজাত আপোনালোকে পৰিধান কৰিলে যথেষ্ট ধুনীয়া লাগিব আৰু এই কাপোৰযোৰ আপোনালোকে আমাৰ পৰা লাভ কৰিব চাওক 1850 টকাত, 1850। আৰু এইখন হৈছে ইয়াৰে মেখেলাখন। এতিয়া আপোনালোকৰ ওচৰত মই কেইটামান ধুনীয়া আৰু যোৰা দেখাম। গতিকে আপোনালোকে ভিডিঅ'টো যদি চাইছে, আমাৰ চেনেলটো যদি প্ৰথমবাৰৰ বাবে চাইছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, যদি আপোনালোকে ফেচবুক পেজত চাই আছে পেজটো ফ'ল' কৰি ল'ব। প্ৰিয় দৰ্শক, এতিয়া আপোনালোকৰ ওচৰত লৈ আহিছোঁ ক'লা ৰঙৰ এযোৰ পিয়'ৰ মেখেলা চাদৰ কটনৰ। আৰু এইযোৰ মেখেলা চাদৰ হৈছে কেঁচাপাত কটন, অৰ্থাৎ ইয়াতে পিয়'ৰ নুনি সূতাত ইয়াতে আপোনাৰ পদ্মিনী কটন বৈ দিয়া হয়। গতিকে কেঁচাপাত কটন হয়, আপোনালোকৰ যদি ভাল লাগে চাব পাৰে। এয়া চাওক, আৰু এয়া প্ৰতিযোৰ কাপোৰতে ডিস্কাউণ্ট দি থকা হৈছে, গতিকে ইয়াৰে MRPতকৈ বহুতখিনি কমাই দিয়া হৈছে। যদি আপোনালোকৰ ভাল লাগে, কোৱালিটি ভাল পাব, গতিকে ল'ব বিচাৰিলে ল'ব পাৰে। আনকমন ডিজাইন, এয়া চাওক, আপোনাৰ ফিক্স বৰ্ডাৰ কাম কৰা আৰু এই আপোনাৰ পটিৰ যিটো বৰ্ডাৰ আছে, মানে ফিক্স বৰ্ডাৰ যিটো দিয়া আছে, পটি কৰি দিয়া নাই। এইটো পূৰা প্ৰায় ইমানখিনিমান আপোনাৰ এইটো বুটাটো বাছি দিয়া হৈছে, বহুত ডাঙৰ ডাঙৰ বুটা দিয়া হৈছে এনেকৈ এনেকৈ। আৰু গাটো তেনেকুৱা হৈছে ব্লেকত। যিসকলে ব্লেক কালাৰ কাপোৰ ভাল পায়, ব্লেক কালাৰত এই ডিজাইনটো আনকমন ডিজাইন, আপোনালোকে নিজৰ কাৰণে ল'ব পাৰে। আৰু এইযোৰ আপোনাৰ এটা যোৰাই বনোৱা হৈছে মানে এই ডিজাইনত, গতিকে এগৰাকীয়েহে এই ডিজাইনৰ কাপোৰ পিন্ধিব পাৰিব, আনকমন ডিজাইন। চাওক, এইখন আপোনাৰ চাদৰখন, চাদৰখন এনেকুৱা থাকিব, চাদৰখন এনেকৈ ফিক্স বৰ্ডাৰে থাকিব আৰু চাদৰখনৰ মাজত চাওক কিমান ধুনীয়া হালধীয়া হালধীয়া বুটা থাকিব। আৰু এই কাপোৰযোৰ পিন্ধিলে যথেষ্ট ধুনীয়া লাগিব। আৰু আঁচলটো চাব, আঁচলটো এইটো আপোনালোকৰ ভাল লাগিছেনে কমেণ্ট কৰি জনাব। আৰু কোনযোৰ কাপোৰ ভাল লাগিছে আপোনালোকে কিন্তু কমেণ্ট কৰি জনালে বেছি ভাল লাগিব মোৰো। লগতে এইখন হৈছে ইয়াৰে মেখেলা,
এজোৰ পিয়ৰ কেঁচাপাত কটন মেখেলা চাদৰ আৰু আপোনালোকে এইযোৰ কাপোৰ ল'ব পাৰিব আমাৰ লগত যোগাযোগ কৰি অনলাইন বা অফলাইন। এয়া চাওক মেখেলাখন, এখন মেখেলাখন মেখেলাখনতো ওপৰলৈকে কাম কৰা আছে। এয়া চাওক আৰু এইযোৰ কাপোৰ আপোনালোকে লাভ কৰিব আমাৰ পৰা। এয়া চাওক, এয়া হৈছে আপোনাৰ ছাইড পটি, ব্লাউজ পিচৰ ছাইড পটি। আপোনালোকে এইযোৰ কাপোৰ আমাৰ পৰা লাভ কৰিব 3,800 টকা, 3,800 পিয়ৰ কেঁচাপাত কটন ফিক্স বৰ্ডাৰ। আৰু এতিয়া আপোনালোকে চাব পাৰে, এইটো এটা যোৰা, এইটো আপোনাৰ আছে নুনি কটনত, নুনি কটনত আছে, পিয়ৰ হয়, পিয়ৰ নুনি কটন। ইয়াতে আকৌ আপোনাৰ নুনি সূতাত ইয়াতে মাষ্টাৰাইজ বৈ দিয়া হয়, গতিকে নুনি কটন। আগৰ যোৰ কেঁচাপাত কটন আছিল, এইযোৰ নুনি কটন, আৰু ইয়াৰে মূল্য হৈছে 3,500 টকা, 3,500। কালাৰটো খুবেই ধুনীয়া। চাওক এইখন চাদৰখন এনেকৈ আছে, চাদৰখন ফিক্স বৰ্ডাৰে কাম কৰা আছে। এয়া চাওক, এইখন চাদৰ লাইট কালাৰত থাকিব, আপোনাৰ চাদৰখনত এনেকৈ ডিজাইন এটা থাকিব। আৰু এইখন হৈছে ইয়াৰে মেখেলা, লাইট কালাৰত আছে এই কাপোৰযোৰ। যদিহে ভাল লাগে আপোনালোকে চাব পাৰে। এইখন হৈছে মেখেলা আৰু ব্লাউজ পিচ থাকিব, 3,500 আপোনালোকে এইটো যোৰা ল'ব পাৰিব। নেক্সট আৰু এটা ডিজাইনৰ যোৰা লৈ আছোঁ, এইটো এটা খুবেই ধুনীয়া যোৰা, আৰু এইটো আপোনাৰ নুনি কটন হয়, আৰু এইটো আপোনাৰ আনকমন ডিজাইন, এটা যোৰাই বনোৱা হৈছে, 3,500 টকাত লাভ কৰিব। এইটোকে পুৰা ডাঙৰ ডাঙৰীয়া দেখা পাইছে, ইমান ইমান ডাঙৰ ডাঙৰ বুটা দিয়া হৈছে, বহুত ডাঙৰ ডাঙৰ বুটা দিয়া হৈছে, ফিক্স বৰ্ডাৰ কাম কৰাইছে, আনকমন ডিজাইন। আৰু এয়া চাওক, গোল গোল বুটা দিয়া হৈছে, ডিছ বুটা বুলি কোৱা হয় যিটো বুটা। আপোনাৰ চাদৰখন এনেকৈ থাকিব, চাওক চাদৰখন এনেকৈ থাকিব, আৰু এয়া আপোনাৰ চাদৰখনৰ ডিজাইন, কালাৰটো লাইট কালাৰ থাকিব, আৰু এয়া হৈছে আপোনাৰ আঁচলটোৰ ডিজাইন। আৰু এইযোৰ কাপোৰ পিন্ধিলে সকলোৱে চকু দিব, কাৰণ কাপোৰযোৰ ইমান ইউনিক হয়। চাওক আৰু এইটো যোৰা এটা যোৰাই বনোৱা হৈছে, এইখন হৈছে মেখেলা, এইযোৰ আপোনালোকে 3,500 টকাত লাভ কৰিব। এতিয়া আপোনালোকৰ ওচৰত লৈ আহিছোঁ অলপ আনকমন ডিজাইনৰ এনেকুৱা মেখেলা চাদৰ।